পিছদিনাখনে এই ঘৰখনত সোমালো নহয়, অকণো শান্তি পোৱা নাই। একো এটা সুবিধা নাই, না পানী, না লাইট, না ঘৰ। ইমান লেতেৰা পেতেৰা, ধূলি বালি, তেনেকৈ মই থাকিব লগা হৈছে। যিজনী বাবলি ইমান চাকচিক আছিলোঁ, এতিয়া মই ইমান লেতেৰাকৈ থাকিব লগা হৈছে। ওপৰলৈ চাবই নোৱাৰি, মকৰা, একদম মকৰা জাল, এলান্ধু। এই আৰু পুৰণি কলীয়া, এই পুৰণি কলীয়া বিচনাখন, তাত ফটাকা থাকোঁ কি, একদম মোৰ কঁকাল চকাল বিষ হৈ গৈছে এইখনত শুই শুই। দেই ঘৰলৈ যাওঁ, আৰামছে থাকিমগৈ কেইদিনমান, পাৰিলে নাহোৱে মই। গৰমৰ দিনকেইটা আহিছে যে, মই বেলেগ ভাল পাইছোঁ আৰু। তেতিয়াহে মানুহবোৰৰ বেমাৰ আজাৰ বেছিকৈ হ'ব, গহনি, ডায়েৰিয়া, হাগনি, বমি। তেতিয়াহে আকৌ মোৰ ওচৰলৈ পানী জৰাবলৈ আহিব, বনৌষধি নিবলৈ আহিব, দুই এটকা পইচা ঘটিব পাৰিম। এই ডাক্তৰবোৰ অহাৰ পৰা মুঠতে, আৰু এই আমাৰ গাঁৱত যে এখন হস্পিটেলখন বনোৱাৰ পৰা মোৰ কাষ্টমাৰ কমি গৈছে কৈছো নহয়। মানুহবোৰে আকৌ ডাক্তৰৰ ওচৰলৈ দৌৰ মাৰে সোনকালে ভাল হয় বোলে বেমাৰ আজাৰ। মোৰ বৰ চিন্তা বিষয় হৈছে আৰু, এই হস্পিটেলখন বন্ধ কৰিব পাৰিলে ভাল আছিলে। আমকলিবোৰ ওলাইছে আৰু, এই আমকলিবোৰ সৰু ল'ৰা ছোৱালীবোৰে খাব এতিয়া খুব মতে, আমাক খুব মতে হাগিব নহয়। মাকবোৰ আহিব আৰু দৌৰি দৌৰি পানী যাবলে আমুকা বাবুলা বেজৰ গছত, ভাবিয়ে ভাল লাগে পাই। ঐ পাইছ নেকি, ঐ পাঘৰাক তেল খোৱাহঁত, কি বিচাৰি আছা? অ বাবুলা জেঠু, আমি কুমতি বিচাৰিছো। মোৰ ঘৰখনক তই কি হেৰি বুলি ভাবিছ নেকি, পোক পৰুৱা ঘৰ বুলি আহিছা নেকি? অ মিনতি মাহীয়ে কৈ পঠিয়াছে বোলে গেটগেটি জেঠাই ঘৰলে যা, গোটেই বান্দাখনত বোলে কুমতিয়ে কুমতি, ঘৰ যাওঁ চাওঁ নেমাই নহয় বোলে, ঢেৰ কুমতি পাবি বোলে, তাতে খেলকে যা, সেইকাৰণে আমি কুমতি বিচাৰি আহিছোঁ। কুমতিয়ে ধান চাউল খাহি আহ। ঐ পাইছ নেকি, ঐ গোহালিহঁত এইফালে চাওঁ, এইটো কাৰ হ'ল আ, চিনি পোৱা নাই দেখোন। কাক, মোক নে? ঐ জেঠু, মই কেলে মিনতি পিতেক নহয়, এই তোক চিনি পাইছোঁ অ, বছৰ বাৰ মাহত তেৰ বাৰ হাগনি হোৱাটো নহয় জানো তই মিনতি পিতেক, মই এই জচুলি জপাটোক চিনি পোৱা নাই, তাৰ কথাহে সুধিছোঁ। মই পাউডাৰৰ পিতেক। কোন পাউডাৰ? কেলে আমাৰ পাউডাৰ পেহী আকৌ, সৰু পেহী, কেলে কুঁহিয়ানী পাৰিলে বিয়া হৈছিলে যে। মায়ে দিছে এইটো নাম, মোৰ লগৰবোৰে ইমান জোকাই চুপাৰ ভাচমল চুপাৰ ভাচমল বুলি, কেলে জানো মোৰ নামটো ভাচমল থলে পাই। Hee hee hee!
হাগনি হলে হয় আও ভগবান তেতিয়া মোক আস্তমা লাৱা দি এটা পাম আজি 5-5 দিন ধৰি লাও টুকু নাবনি আছো এক পইচা ইনকম নাই অ নগৰ চাবল যো অহা নাই নাই পানী অকণ যাই বোলে কোনো এটা অহা নাই পকেট খালি আপুনি এনেকুৱা বস্তু বুলি মই ভবা নাছিলো দেই হে হ'ল হ'ল আছিলে কিটা আপুনি সেই শিকাৰ কৰিব লাগে না এটা কোৱা আমগলি খাবলে আপুনি মানে এই ব্যৱহাৰ বুলি পঠিয়াইছে মানে বেলেগ বস্তু দেই বেলেগ বস্তু হৈ হৈ আও হবা হবা দে কেন গেবি মোক নবগিবি আমগলি খাই কেইটা মানুহ মই আনি কিছা অকণমান বেমাৰ হ'ব মই তাহাঁতক ঠিক কৰি দিম নহয় মন নাই কেলে বাকী আছা থাক থাক পাই কেইটা মানুহ আপুনি ঠিক কৰিছে জনা আছে আপোনাৰ বেজালে কিমান দাম আমুকি গেট গেদিয়ে আজি 20-25 বছৰ গাম পোৱা আছে আৰু কি ক'ব বিচাৰিছা তই এটা মানে মই একো ঠিক কৰিবই নোৱাৰো নে কি মই কি নিজৰ ঘৰলৈ যাবলৈ পাৰ্মিশ্যন ল'ব লাগিব নেকি কালি নে পৰহি ঘৰৰ পৰা আহিছগেহে ইনেও পঠিয়ালো হেঁতেন তাৰ ঘৰ মানুহক মাতি বোলো ভাত এসাঁজ খুৱাম বুলি ভাবি আছিলো তাকে এনেকে যাবলৈ লালি যে একদম কাহি কাপোৰ চাপোৰ লৈ একেবাৰে ভিআইপি চিআইপি লৈ পাউদাৰ হাতো অহা কথা আছে আজি তোক চাবলৈ লাজেই পাম আৰু দেই খালি আৰু নাক চাক কাটিলি আৰু মাতে পাউদাৰ আহে নে বৰপ্লাছ আহে আপোনালোকে গালত লগাই থৈ দিব মই যাওঁগে আৰু যেতিয়া ভাত খাবলৈ মাতিম বুলি আছে খবৰটো দি দিব মই মাহঁতক লৈ আহি যাম আপোনালোকে
সকলকে মোৰ মৰম আন্তৰিক শুভেচ্ছা জনাইছো দেই। বাই বাই, যাওঁ যাব নোৱাৰো দেই।